लखीमपुर समष्टिर सम्मानीय विधायक ज्येष्ठ भातृ कौशिक रॉय डांगरिया, उदरगल समष्टिर सम्मानीय विधायक मिहिरकान्ति सोम डांगरिया, शिलचर समष्टिर सम्मानीय विधायक दीपायन चक्रवर्ती डांगरिया, जिला परिषदर सभापति सम्मानीय अमिताभ रॉय डांगरिया, कासार जिलार आयुक्त सम्मानीय रोहन कुमार झा डांगरिया, भारतीय जनता पार्टी कासार जिलार सभापति विमलेन्दु रॉय डांगरिया, विशिष्ट समाजकर्मी कला फुलकाष्ट डांगरिया, सम्मानीय नित्यभूषण दे डांगरिया, राजीव राय डांगरिया, मंच उपविष्ट विशिष्ट व्यक्ति सकल, मूल श्रद्धार इत उपस्थित कासार जिलार अरुणोदय लाभ करा महिला सकल, बाइदेव सकल, भंटी सकल, कासार जिलार विशिष्ट व्यक्ति सकल, सांबादिक बंधु सकल, मूल जिमान मनत पड़े आजिर पुरा प्राय तीन बसर आगते माननीय मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा डांगरिया समय वित्तमंत्री आ वित्तमंत्री हिसाब से घोषणा करे जे आम अति सोकाल जिस महिला विधवा जिस महिला विया हुआ ना जिस महिला विया कितर विवाह सफल नहल ये गोटेखी महिला आम अरुणोदय नाम आँचन जोगे किसु आर्थिक सहाय आग श्रद्धार महिला श्रद्धार राइज और यही समय आज प्राय तीन बस आगत आम तेईस लाख महिला साढ़े आठश त्रिश टका आठश त्रिश टक अरुणोदय आँचनी आरम्भ कर मुख्यमंत्री डांगरियाए तर ठीक चार पाँच माह पाशन आम निर्वाचन अनुषित विधानसभा निर्वाचन अनुषित निर्वाचन घोषणा करो सरकार बनाब पारेपी दल सरकार पुनः घूरी आम अरुणोदय ये धनराशि ये टका कटा आम पर्यक्रमे बढ़ा लो जा हितधिकार संख्याओ बढ़ा लो जापर आशीर्वाद राइज आशीर्वाद बीजेपी और मित्र जोटर सरकार द्वित बारे प्रतिष्ठा हल और तैयार वित्तमंत्री डॉक्टर हिमंत विश्व शर्मा डांगरिया जोने अरुणोदय आँचनी आरम्भ कर मुख्यमंत्री हल मुख्यमंत्री डांगरिया कथा दिले कथा राखे जो क्या प्रतिश्रुति दिए प्रतिश्रुति आखरे आखरे पालन करे मानुए जाने बहुत के विषय आलोचना ना तथापि तो कैसो मुख्यमंत्री डांगरिया जनेकश्रुति दिल आज आम जो सरकार लेके अरुणोदय धनराशि बढ़ाम कथाश्रुति पालन अरुणोदय धनराशि आठश त्रिश टकार एक हजार टकाले बृद्धि करलो सदार महिला एबार आम अक बृद्धि करा कैसो पर्यक्रमे बृद्धि करम पर्यक्रमे आम द्वितीय बारे बृद्धि करलो एतिया आपोनालोके अरुणोदय धन साढ़े बारश टक लाभ कर मुख्यमंत्री डांगरिया घोषणा करे जो आको सरकार लेके अरुणोदय परियाल तेईस लाख नहब अरुणोदय परियाल संख्या बाढ़ बाढ़ गई थक और सही प्रतिश्रुति अनुसरी आज आम नतुनको छ लाख मानुक अरुणोदय दियार
আজিৰ পৰা ব্যৱস্থা কৰিছো আৰু আজিৰ পৰা আপোনালোকে এই ধনৰাশি পোৱাৰ যোগ্য হ'ব। অহা মাহৰ 10 তাৰিখে আজি নতুনকৈ যিসকলে অৰুণোদয় কাৰ্ড পালে তেওঁলোকে 1250 টকা লাভ কৰিব আৰু অতি সোনকালে আপোনালোকে 1400 টকা লাভ কৰিব। অসম চৰকাৰৰ মন্ত্ৰী হিচাপে আপোনালোকৰ আগত প্ৰতিশ্ৰুতি দিছো। মুখ্যমন্ত্ৰী ডাঙৰীয়ে আশা ৰাখিছে, মুখ্যমন্ত্ৰী ডাঙৰীয়ে ভাবে যে এই অৰুণোদয় পৰিয়াল আমি 35 লাখলৈকে লৈ যাম, মানে আৰু পায় প্ৰায় 8-9 লাখ মানুহে অৰুণোদয় লাভ কৰিব আৰু অসমীয়া মানুহ, অসমৰ মানুহে যাতে কষ্টত থাকিব নালাগে, ভোকত থাকিব নালাগে, তাৰ কাৰণে এইখন চৰকাৰে কাম কৰিছো, এইখন চৰকাৰে কাম কৰিম আপোনালোকক প্ৰতিশ্ৰুতি দিছো। সদায় মহিলা মাতৃসকল, সদায় বাইদেউসকল, আমি এই 1250 টকা আপোনালোকক কিয় দিছো? এই 1250 টকাৰে 800 টকা আপোনালোকক যোনে 50 ইউনিট, আমাৰ 50 ইউনিট আমাৰ লাইটৰ বিল, 50 ইউনিটৰ কাৰণে আমি 800 টকা লাইটৰ বিলৰ কাৰণে আপোনালোকক দিছোঁ। আপোনালোকে এই 1250 টকাৰে 800 টকা লাইটৰ বিল দিব বুলি আমি আপোনালোকক অনুৰোধ কৰিছোঁ। এই 1250 টকাৰ 400 টকা আমাৰ মানে আপোনালোকৰ স্বাস্থ্যৰ যত্নৰ কাৰণে, ঔষধ ক্ৰয়ৰ কাৰণে আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ। 170 টকা কোভিড সৃষ্ট পৰিৱেশ, মানে কোভিড বেমাৰ হোৱাৰ পাছত, কোভিড মহামাৰী হোৱাৰ পাছত গোটেই পৃথিৱীতে অচল অৱস্থা হৈছিলে আৰু বহু ব্যক্তিয়ে চাকৰি হেৰুৱাইছিলে, বহু ব্যক্তিৰ ব্যৱসায় ধ্বংস হৈছিল, তেওঁলোকৰ কাৰণে আমি 170 টকাকৈ এই 1250 টকাৰ মাজত দিয়াৰ ব্যৱস্থা কৰিছোঁ। অত্যাৱশ্যকীয় ফল মূল, মানে যাতে আমি ভালদৰে স্বাস্থ্য থাকিব পাৰোঁ, আমাৰ স্বাস্থ্য যাতে ভাল হয়, স্বাস্থ্য বেয়া হ'লে আমি কোনো একো কৰিব নোৱাৰোঁ, গতিকে আমাৰ যাতে স্বাস্থ্য ভাল হয় আমি তাৰ কাৰণে ফল মূল কিনিবলৈ আমি আপোনালোকক 150 টকা দিয়াৰ ব্যৱস্থা কৰিছোঁ। আমাৰ কাৰণে চেনি অত্যন্ত গুৰুত্বপূৰ্ণ, আমি চাহ নাখালে অসমৰ মানুহ থাকিব নোৱাৰোঁ, অসমীয়া মানুহ বা ভাৰতীয় মানুহে আমি চাহ নোখোৱাকৈ থাকিব নোৱাৰোঁ। ভাৰতবৰ্ষৰ ভিতৰত আমি সকলোতকৈ বেছি চাহ উৎপাদন কৰোঁ, গতিকে আমি চাহ খাবই লাগিব, চাহ খালে চেনি লাগিবই, গতিকে আমি কি কৰিছোঁ, 4 কেজি চেনিৰ বাবদ আমি 50% ৰাজ সাহাৰ্য দিয়াৰ ব্যৱস্থা কৰিছোঁ, আমি 50% ৰাজ সাহাৰ্য দিয়াৰ ব্যৱস্থা কৰিছোঁ। আৰু তাৰ কাৰণে আমি এই 1250 টকাত 80 টকা দিয়াৰ ব্যৱস্থা কৰিছোঁ। 200 টকা, আমি 200 টকা 4 কেজি ডালজাতীয় খাদ্য, আমি মাটি দালি হওক, মগু দালি হওক, মটৰ দালি হওক, এই দালি আমি খাওঁ, তাৰ কাৰণে আমি 200 টকা দিয়াৰ ব্যৱস্থা কৰিছোঁ। যে শ্ৰদ্ধা ৰাইজ, অলপ আপোনালোকে চিন্তা কৰি চাওক, আমাৰ ইয়াত থকা বহুতো মহিলাই বা বহুতো পৰিয়ালে হয়তো বিনামূলীয়া চাউল পায়। অসম চৰকাৰে বিনামূলীয়া চাউল দিছোঁ, অসম চৰকাৰে 1400 আৰু 1250 টকা দিয়াৰ ব্যৱস্থা কৰিছোঁ, অতি সোনকালে 1400 টকা অৰুণোদয়ৰ যোগেদি পাব। অসম চৰকাৰে আমি বিনামূলীয়া এডমিশ্যন কৰিছোঁ, ল'ৰা ছোৱালীয়ে যদি মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত পাছ কৰে আৰু বিনামূলীয়াকৈ আমি ফৰ্ম ফিল আপ কৰাৰ ব্যৱস্থা কৰি দিছোঁ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ কাৰণে। অসম চৰকাৰে আমি 5 লাখকৈ টকা চিকিৎসা বীমা কৰি দিছোঁ মুখ্যমন্ত্ৰীৰ এই চিকিৎসা বীমা আঁচনিৰ যোগেদি। কেন্দ্ৰীয় চৰকাৰে আয়ুষ্মান কাৰ্ড দিছে, আমি এনেকৈ প্ৰত্যেকটো ক্ষেত্ৰত অসম চৰকাৰে যিখিনি মানুহে পাব লাগে সেইখিনি মানুহক কিবা নহয় কিবা দিয়াৰ ব্যৱস্থা কৰিছোঁ। আমি বিনামূলীয়া চাউল দিছোঁ, বিনামূলীয়া ঔষধ দিছোঁ, অৰুণোদয় দিছোঁ, আমি বিনামূলীয়া এডমিশ্যন কৰি দিছোঁ, বিনামূলীয়া ট্ৰিটমেণ্ট কৰি দিছোঁ, বিনামূলীয়া পঢ়া ব্যৱস্থা কৰিছোঁ। মুঠৰ ওপৰত অসমত দুখীয়া মানুহ নাথাকিব, গৰীব মানুহ নাথাকিব, তাৰ জন্যে এই কাজটা কৰিছে, আবাৰ কৰিব, আৰু কৰিব, সবাইৰ আশীৰ্বাদ চাওক। সদায় ৰাইজ, আমাৰ চৰকাৰখন অহা প্ৰায় 7.5 বছৰ হ'ল, 7.5 বছৰ আগতে এই বৰাক ভেলীৰ অৱস্থা কি আছিলে একবাৰ মনত পেলাওক। বৰাক ভেলীৰ ৰাস্তা পথৰ অৱস্থা কেইৰকম ছিল, খুব খারাপ ছিল। বরাক ভেলী এইখান শিলচর থেকে করিমগঞ্জ আগে কত সময় লাগছিল,
सात बस आगे कत समय लागू आढ़ाई घंटा लागस तीन घंटा लागस ये शिलचर देखे करीमगंज कत समय लागू तीन घंटा लागस शिलचर देखे हाइलाकान्दी तीन घंटा लागस अखंड कत समय लागे पैंतालीस मिनट 45 मिनट लागे एक काज के करछे एक काज हिमंत विश्व शर्मा सरकार करछे आपनार सरकार करछे आर करबो आबार करबो आपनारके सकले जाने जे जुआ दुटा बछर जुआ दुटा बछर मात्र मात्र दुटा बछर आमि 87,000 चाकरी दिबलैके सक्षम होइछो 87,000 युवक युवतिये चाकरी पाइछे बिना मूल्य एक टका दीगा हुआ ना दुर्नीति पूरा पूरा बंद हो गए और क्या पासे धनी गरीब ये सिस्टम ना जे मेधा जे मानसिक शक्ति बेसि जे मेधा सम्पन्न उन्ना चाकरी पासे तार छाड़ा के चाकरी पाई पाना और हम मुख्यमंत्री डांगरिये कैसे जो अहा 15 दिन भर आरु पाए प्राय 20,000 लड़ी चाकरी लगे मैं छमहर भर और 20,000 लड़ी चाकरी पा आम प्रतिश्रुति कि आमार प्रतिश्रुति छिल 1,00,000 निबन युवक युवत आम चाकरी दी सरकार चाक ये 1,00,000 संख्या पार हो जाए ये 1,00,000 संख्या अखने आढ़ बस मध्य 1,10,000 हो और दु बचर बस सरकार थकबे तारपर दु बस আরো 20,000 চাকরি হবে এটা আমি কি বলছি যে আমি যে প্রতিশ্রুতি দিয়ে প্রতিশ্রুতিকে আগে গিয়ে কাজ করি আমি প্রতিশ্রুতিত কই আগত কই কাম করু আরো করিম ভবিষ্যতে করিম অসমৰ ৰাইজৰ কাৰণে করিম আৰু অসমীয়াৰ কাৰণে করিম ভাৰতীয়ৰ কাৰণে করিম এইদৰে আমি কাম বিলাক সদা ৰাইজ কৰিবলৈকে আগবাঢ়িছো মোৰ মনত পৰে আপোনালোকেও জানে অসমত 2016 চনৰ আগত মাত্ৰ 6খন মেডিকেল কলেজ আছিল আপোনালোকৰ শিলচৰ এখন মেডিকেল কলেজ আছিল গুৱাহাটীত এখন মেডিকেল কলেজ আছিল ডিব্ৰুগড়ত এখন মেডিকেল কলেজ আছিল তাৰ পিছত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আগত স্বাস্থ্যমন্ত্ৰী হ'ল তেওঁৰ দিনতে যোৰহাটত মেডিকেল কলেজ হ'ল তেজপুৰত মেডিকেল কলেজ হ'ল বৰপেটাত মেডিকেল কলেজ হ'ল মুঠৰ ওপৰত আমাৰ দেশ স্বাধীন হোৱাৰ 70 বছৰত কেইখন মেডিকেল কলেজ হ'ল অসমত মাত্ৰ 6খন মেডিকেল কলেজ হ'ল আজি অসমত 12খন মেডিকেল কলেজ হৈছে আৰু অসমত বিভিন্ন জায়গাত মেডিকেল কলেজৰ কাম চলি আছে এই মেডিকেল কলেজৰ কাম সম্পূৰ্ণ হলে অসমত 24খন মেডিকেল কলেজ হ'ব এটো অকল বিজেপিৰ চৰকাৰে কৰিব পাৰে বাকী কোনোৱে কৰিব নোৱাৰে তে এইদৰে আমি কামবিলাক কৰিছো এইদৰে আমি কামবিলাক কৰিছো কাৰ কাৰণে কৰিছো আপোনালোকৰ কাৰণে কৰিছো ৰাইজৰ কাৰণে কৰিছো অসমৰ ভালৰ কাৰণে কৰিছো सर्दार राइज मोर मन पड़े जैसे इलेक्शन चलि इलेक्शन चलि थकोते बर्तमान मुख्यमंत्री हिमंत विश्व शर्मा डांगरिया घोषणा करके कैसे जो सरकार है आम जो सरकार लैके आँ माइक्रो फाइनेंस क्या महिला लोन लैसे और लोनबी जो घूर दुपरा ना लोनों मारे दी महिला कथा समर्थन कर और यहाँ कारण आम द्वित बार कारण सरकार प्रतिश्रुति पालन करे काम लगे आम मंत्रीसभा हल हिमंत विश्व शर्मा डांगरिया मुख्यमंत्री हल आम मंत्री हलो मंत्रीसभा प्रथम बैठक आलोचना हल जो अति सोकाले छमहर भर माइक्रो फाइनेंस ऋण मारिम और महिला सम्मान रक्षा कर और प्रथम कैबिनेटते एन कमिटी गठन कर दिया हल और ये कमिटी रेकमेंडेशन दिले और पर्यक्रमे आम करूँ माइक्रो फाइनेंस ऋणबी मारि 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 गई सर्दार राइज अपने सकते जाने आजिकाल लाली खेली भल पाए यार आम एशियन गेम्स हल सीना एशियन गेम्स हल प्रथम कारण भारतवर्ष एशटार ऊपर मेडल पाले और कार दिन पाले नरेन्द्र मोदी डांगर दिन पाले आगते षाठीटा पाए सत्ता पाए यार 107 पासे कार दिन पासे नरेन्द्र मोदी दिन पासे स्पोर्ट्स आम गुरुत्व दी लगे खेला धूला गुरुत्व दी लगे तार कारण आम कर प्रत्येक समस्ि आम 12.5 कोटी टकर
এখন এখন কি কৰিছো স্টেডিয়াম বনাইছো আৰু জিলা হেডকোয়ার্টাৰ বিলাকত 50 কোটি টকাৰ এটা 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 আমি স্টেডিয়াম বনাইছো আজি এই আমাৰ নৱেম্বৰ মাহত অসমত খেল মহাৰণ হ'ব খেল মহাৰণ মানে কি আমি গাঁৱে গাঁৱে যাই আমাৰ খেলুৱৈসকলক যিসকলে ভাল খেল খেলে তেওঁলোকক উলিয়াব লাগিব যিসকলে ভালদৰে খেলে তেওঁলোকক আমি উলিয়াই লৈ আহিব লাগিব আৰু অসমৰ পৰা গৈ আৰু কোনোবা লাভলীনা বৰগোহাঁই হ'ব লাগিব আৰু কোনোবা হিমা দাস হ'ব লাগিব তাৰ কাৰণে এইখন চৰকাৰে দিনে ৰাতিয়ে কাম কৰিছে আৰু কৰিম আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ সদায় যে এইখিনি সময়ত আপোনালোকে চাওক অকল বৰাক ভেলী নহয় গোটেই অসমৰ ৰাস্তা পথৰ অৱস্থা চাওক কি আছিল ৰাস্তা আজিৰ পৰা কেইদিনমানৰ আগত আজিৰ পৰা 2 মাহমানৰ আগত আছোঁ 3 দিন গোটেই বৰাক ভেলী ঘূৰিছোঁ গোটেই বৰাক ভেলী যাওঁতে মই বাইদেউ গৈছোঁ যাওঁতে গুৱাহাটীলৈকে বাইদেউত গৈছোঁ এইকেইদিন অলপ লেণ্ডশ্লাইডৰ কাৰণে ৰাস্তাটো বেয়া হৈছে যিটো আমাৰ মূল ৰাস্তাটো কিন্তু বৰাক ভেলীৰ ভিতৰত ক'তো বেয়া ৰাস্তা নাপালোঁ 3 দিন ঘূৰিলোঁ ক'তো 1 কিলোমিটাৰ বেয়া ৰাস্তা পোৱা নাই 1 কিলোমিটাৰ খাৰাপ ৰাস্তা আমি পাইনি এই ৰাস্তা কেইৰকম হৈছে কাৰ জন্য হৈছে এই হিমন্ত বিশ্ব চৰকাৰৰ জন্য হৈছে এটা শুধু বৰাক ভেলীতে নহয় সারা অসমে হৈছে গোটেই অসমতে হৈছে গোটেই অসমত ৰাস্তা পথে এতিয়া বিপ্লৱ হৈছে পৰহিদিনা যোৱা পৰহিদিনা আমাৰ কেবিনেট হৈছিলে কেবিনেটত আমি ঘোষণা কৰিছোঁ সিদ্ধান্ত লৈছোঁ অতি সোনকালে আৰু 1000 কিলোমিটাৰ আমি ষ্টেট হাইৱে ভালদৰে বনাম তাৰ কাৰণে 3000 কোটি টকা আমি খৰচ কৰিম এই ৰাস্তাটো কেনেকৈ হ'ব 2টা সমষ্টিৰ মধ্যে একটা ৰাস্তা যদি হয় আমাৰ শিলচৰ থেকে লক্ষীপুৰ থেকে এই আমাৰ চোপদাৰ সমষ্টি উদাহৰণ এইরকম 2টা সমষ্টি নিয়ে একটা একটা ৰাস্তা হবে আর তার মূল্য 1000 কিলোমিটার হবে 1000 কিলোমিটার আর পুরো স্কিমটার মূল্য হবে 3000 কোটি টাকা এই কাজ কি হয়েছিল একে এরকম কাজ কি আগে হয়েছিল এরকম কাজ আগে হয়েছিল আগে রাস্তাপথ খুব খারাপ ছিল দলং ছিলই না মুখ্যমন্ত্রী ডাঙরিয়া কেইদিনমানৰ আগত আহিছে আজি পর 1 মাহৰ আগত আহিছে আহি কেইখন দলং উদ্বোধন কৰিছে কয়টা দলং 3টা কত বড় বড় দলং কত বড় বড় দলং হ্যাঁ 200 মিটার 3টা দলংয়ের টাকা কত ছিল 3টা দলংয়ের বাজেট কত ছিল টোটাল 777 কোটি টাকা কিন্তা ব্রিজের দাম 776 কোটি এইরকম কাজ আগে হয়েছিল না ভারতবর্ষের ইতিহাসে এইরকম কাজ রাস্তার জন্য হসপিটালের জন্য ইনফ্রাস্ট্রাকচারের জন্য হয়েছিল না এই কাজ কে করছে হিমন্ত বিশ্ব শর্মা মহাশয় করছে আর করব আবার করব আসামে বানপানির সমস্যা অনেক যাবার আমার এই শিলচৰত বহুত বানপানী হল বেটুকান্দিৰ মথাউৰি ভাঙিলে আমি পুরা 60 কোটি টকা খরচ করে বেটুকান্দিৰ মথাউৰি বনাইছো এইবাৰ মই আজি পুরা 3 মাহ আগত আহোঁতে প্ৰতিশ্ৰুতি দি গৈছিলোঁ যে এইবাৰ বেটুকান্দিৰ আমি আৰু এখন স্লুইচ গেট বনাম 7 কোটি টকা আজি পুরা 4 দিন আগত স্যাংশন দিছো এহা 2 মাহৰ ভিতৰত বেটুকান্দিৰ আর একটা বড় স্লুইচ গেট হৈ যাব এই কাজ প্ৰতিশ্ৰুতি যে দিয়ে আমি কৰোঁ আগে প্রতিশ্রুতি দিয়েছিল আগের সরকারে প্রতিশ্রুতি ছিল খুব প্রতিশ্রুতি দিয়েছিল কাজ কি হয়েছিল কাজ হয়নি কাজ করেনি আমি যে প্রতিশ্রুতি দিয়ে একটা কথা রাখি একটা একটা কাজ করি আসাম থেকে বানপানি খতম করতে হবে বানপানি খতম করবলে কি লাগবে আমার পুঁজি লাগবে আগের সরকারের দিনত পুঁজি আসলে জল সম্পদ বিভাগের 300 কোটি টাকা তখন জল সম্পদ বিভাগের বাজেট 1500-1700 কোটি টাকা তার জন্য তো আমি কাজ করতে পারছি এবছর আমার গোটেই অসমত মাত্র 5-6টা আমার ব্রিজ হয়েছে মথাউৰি ভাঙিছে আমি ইমানকে কাম করবলৈ যত্ন করছো যে আমি এটা মথাউৰি ভাঙা রাখবলৈকে চেষ্টা করছো গতি এইদরে আমি কাম করি আপনাদের পুনৰ প্রতিশ্রুতি দিছো বৰাক ভেলী আৰু উন্নতি করিম আপনাদের প্রতিশ্রুতি দিছো আপনাদের যিমান সহায় করেছে আৰু সহায় করব আৰু আশীর্বাদ করব আৰু বৰাক ভেলীর কারণে কাম করি আপনাদের আমি কথা দিছো আপনাদের প্রতিশ্রুতি দিছো
কিন্তু আমাক অলপ আশীর্বাদ দিব লাগিব, আমাক সহায় কৰিব লাগিব। কি সহায় কৰিব লাগিব আপোনালোকে জানেই, আৰু কাম কৰিব লাগিব। মুখ্যমন্ত্রী ডাঙরিয়ার সপোন যে অসমক দেশের পাঁচখন উন্নত রাজ্যের মাজলেকে লৈ যাব, দেশের পাঁচ নম্বর রাজ্যের ভিতরে আসামকে নিতে হবে, আসামকে একটা উন্নত আসাম বনাইতে হবে। তার কারণে আমি কি করছো যে আমার চাহ বাগানের বনুয়া ভাই সকলের আমি কি করছো মজুরি বহাই দিব, মজুরি বরাক বেলিত আমি 13 টাকা আর ব্রহ্মপুত্র বেলিত 18 টাকা বহাই দিছো। এইবার আমার যখন বাগানের বনুয়া ভাই সকল আছে চাকরি অল্প কম পায়, এই বছরের এই যা ক্যাবিনেটের 2 অক্টোবর আমার একটা ক্যাবিনেট হয়েছিল, ওইখানে আমি সিদ্ধান্ত নিয়েছে অখন থেকে গ্রেড 3 গ্রেড 4 বাগানের মানুষ বাগানের মেয়ে বাগানের ছেলের জন্য 3% চাকরির কোটা আমি সংরক্ষণ করব। এটা হয়ে গেল, এটা হয়ে গেল। অখন যে চাকরি হবে 20,000, তার মধ্যে বাগানের ছেলে মেয়ে কত পাবে অতি কমে 600, 3% আগে এরকম এই কথা হয়েছিল। এইদরে আমি কাম করছো আরো কাম করি, আপনাদের প্রতিশ্রুতি দিছো। আর দীঘলক নক ইয়ার পিছন হাইলাকান্দি যা আক পড়লে ইয়াতে সাইকেল ডিস্ট্রিবিউশন কর, আপনাদের চিন্তা করব আক পড়লে ইয়াতে হব নাই, পরশু দিন আমি এখানে আসতে হবে কেন ওই দিন সাইকেল দেওয়ার জন্য। এই সরকারটা এত কাজ করছে, এত কাজ করছে, কাজ করার সীমা সংখ্যা নেই, কিন্তু কাজ আর করতে লাগবে, কাজ আর করতে লাগবো। শুধু একটাই স্বপ্ন আসামকে দেশের 5টা উন্নত রাজ্যের মধ্যে নেওয়ার জন্য কাজ করতে হবে, এই কাজ করব। এই কাজ করার জন্য সবাই আশীর্বাদ চাই, আপনাদের সমর্থন চাই, আর সবাই সাহায্য চাই। এই কথা বলি আমার ভাষণ সমাপ্ত করলাম। নমস্কার, জয় হিন্দ, ভারত মাতা কি, ভারত মাতা কি। আমরা প্রথমে শুনছিলাম আমাদের আজকের অনুষ্ঠানের বর্তমানই মুখ্য অতিথি শ্রী পীযূষ হাজারিকা মহাশয়, মাননীয় জলসম্পদ ও তথ্য জলসংযোগ বিভাগের মন্ত্রী। আমরা তার ভাষণে মুগ্ধ হলাম, হৃদ্য হলাম।